এতিয়া মোক পোস্ট অফিসৰ পৰা ফোন কৰিছে মাত্র কৈছে পার্সেল এটা আহিছে পার্সেল মানে এটো মোৰ পার্সেল কম পাইছে ইয়াত কি হ'ব পাৰে কি খবর আপনাদের আশা করো আপনার সকল ভালে আছে আর আপনার আশীর্বাদ ময়ও ভালে আছো আর আজিতো মই বেছিয়ে ভাল আছো কারণ এইখন আহি পালে মোর হাতত আর আপনাদের ইতিমধ্যে এইখন দেখি গম পাইছে এইখন সিলভার প্লে বটন আর আপনাদের মোক বহুতে কয়ে আছিলে যে সিলভার প্লে বটন আহিলে আপনাদের মই আনবক্সিং করে দেখাব লাগিব সেই কারণে মই এইখন আপনাদের আগত আজি খুলিম বলে ভাবিছো কিন্তু মই আগতে কেতিয়াও আনবক্সিং ভিডিও করে পোৱা নাই তথাপিও মই আপোনালোকক এখন খুলি দেখুৱাম আৰু মই আপোনালোকক এখন খোলার আগতে কব বিচাৰো যে এই সিলভাৰ প্লে বটনখন একমাত্র মই আপোনালোকৰ বাবে পাইছো গতিকে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছো যি সকল মোৰ সাবস্ক্রাইবার আছে তেওঁলোকক মই বহুত বহুত ধন্যবাদ জনাইছো কারণ আপোনালোকে সাবস্ক্রাইব করার কারণে আজি এখন সিলভাৰ প্লে বটন মোৰ হাতত গতিকে মই এখন আপোনালোকক প্রথমতে খুলি দেখুৱাম কিন্তু এখন খোলার আগত মই আপোনালোকক কব বিচাৰো আপোনালোকে যেনেকে মোক মৰম কৰে ভাল পায় আশীর্বাদ দিয়ে তেনেদৰে কেগৰাকীমান মোৰ শুভকাংক্ষীয়ে মোৰ বাবে ভিডিও পঠিয়াইছে ভিডিওৰ দ্বাৰা তেওঁলোকে মোক শুভেচ্ছা বাৰ্তা দিব খুজিছে গতিকে মই সেই ভিডিওসমূহ আপোনালোককো দেখুৱাম প্ৰথমতে মই চাব বিচাৰিছো লোভা হাজৰিকা আৰু মহেশ জিজু তেওঁলোকে অসমৰ হয় কিন্তু ইউএছএত থাকে Hi Chaya, congratulations on a great achievement. It is not something easy to achieve. We are so proud of you and we wish you continued success and expect you to be a superstar. Keep doing the great work. We love the stuff you do and there's no joy than making people laugh, which is what you do every day. So I want to congratulate you again. Even though I don't understand Assamese, I sometimes watch your videos and I'm always thrilled to see how good you are at acting and how great of a job you do. So again, my congrats and continue to see the great success in your life and wishing you the best. Namaskar, my Lova Hajarika Sirla. Lova Curious আর Lova Entertainment চ্যানেলৰ পৰা আপোনালোক সকলোকে বহুত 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 ধন্যবাদ জনাইছো কারণ আপোনালোকৰ বাবে আমাৰ ছায়ায়ে আজি সিলভাৰ প্লেট পাবলৈ সক্ষম হৈছে তো আৰু আপোনালোকৰ বাবে আজি আমি এহাৰ কথা কবলৈ সুবিধা পাইছো আপোনালোকক পুনৰ ধন্যবাদ আমাৰ ছায়াক ইমান সাপোর্ট কৰাৰ বাবে আশা কৰো আগলৈও আপোনালোকে আমাৰ ছায়াক সাপোর্ট দি যাব মই ছায়াৰ ভিডিঅ সকলো চালো অলৰেডি মই টাইক লগ পাইছিলো আপোনাৰ জানুৱাৰী মাহত আর জানুয়ারি মাহত যেতিয়া মই তাইক লগ পাইছিলো দুদিনত তাই সকলোখিনি ভিডিও চাই কমপ্লিট কৰিছিলো আর লগতে আপোনালোকৰ কমেন্টবোৰ চাওঁ এতিয়া তাই আমাৰ ফেমিলি মেম্বাৰ নিচিনা হৈ গৈছে তাইক ভিডিও চোৱাৰ লগতে আমি কমেন্টবোৰ চাই থাকো তো তাৰ মাজতে আমি কেতিয়াবা কেতিয়াবা অকণমান মনটো দুখ লাগে যেতিয়া কোনোবাই তাইৰ বিষয়ে বেয়াকে কয় আচলতে যাৰেই কত হওক যিসকলে আনৰ বেয়া চিন্তা কৰে সেইসকলে আচলতে এবাৰ চিন্তা কৰি চাবচোন বেয়াকে ভাবি পেলাই আপুনি সুখী হয়নে বাৰু চাব আমি যেতিয়া কাৰোবাৰ বিষয়ে বেয়া চিন্তা কৰোঁ এটা কথা কিন্তু মনত ৰাখিব পাছফালৰ পৰা আমাক বেয়া দিনবোৰে ৱেলকাম কৰি থাকে যিয়ে নহওক উঠি অহা ল'ৰা ছোৱালী তেওঁলোকে আগুৱাই যোৱাত আপোনালোকৰ যদি এটা কমেণ্টে সাহস পায় প্ৰেৰণা পায় তেনেকুৱা কমেণ্ট দিব যাতে আমাৰ ল'ৰা ছোৱালীবোৰ আগুৱাই যাব পাৰে ছায়া তোমাক ধন্যবাদ জনাইছোঁ তোমাৰ চেনেললৈ আমাক ইনভাইট কৰাৰ বাবে আশীৰ্বাদ কৰিছোঁ তুমি যেন উন্নতি পথত আগুৱাই যোৱা তুমি আমাৰ অসমৰ গৌৰৱ হোৱা ধন্যবাদ আৰু এগৰাকী বাই মোৰ বাবে ভিডিঅ' পঠিয়াইছে আমৃণা জেৰিয়ানাবা চিংগাৰ হয় মোৰ ভিডিঅ' চাই মোক খুব ভাল পায় বায়ে মোৰ বাবে ভিডিঅ' পঠিয়াইছে আহক আহক ভিডিঅ'টো চাওঁ নমস্কাৰ মই আমৃণা জেৰিয়ানা আমি সকলোৱে ইতিমধ্যে অৱগত হৈছোঁ যে ছায়া ডেকাৰ ইউটিউব চেনেলটিয়ে 1,00,000 ছাবস্ক্ৰিপশ্যনছ অতিক্ৰম কৰি চিলভাৰ প্লে বাটন লাভ কৰিবলৈ সক্ষম হৈছে
মোৰ ফালৰ পৰা চায়ালৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ অনাগত দিনত চায়াৰ পৰা আৰু অধিক সুন্দৰ সুন্দৰ হাস্যৰসিক ভিডিঅ' আমি সকলোৱে উপভোগ কৰিবলৈ পাম। চায়ালৈ বহুত বহুত শুভকামনা জনাইছোঁ। এইবাৰ চাওঁ আহক ডক্টৰ মঞ্জুলা হুছেইন, তেওঁ মোৰ বাবে শুভেচ্ছা বাৰ্তাৰ ভিডিঅ' পঠিয়াইছে, তেওঁ ভিডিঅ'টো চাই লওঁ আহক। নমস্কাৰ, মই ডক্টৰ মঞ্জুলা হুছেইন, ইউটিউবৰ মঞ্জুলাৰ সাধু কথা আৰু কবিতা চেনেলৰ পৰা। আজি এটি বিশেষ কাৰণত আপোনালোকৰ মাজলৈ আহিছো। আজি আমাৰ মৰমৰ ছায়া ডেকা, এই কম বয়সতে তেওঁ ইউটিউবৰ চিলভাৰ প্লে বাটনৰ দৰে সন্মান পাবলৈ সক্ষম হৈছে। তেওঁলৈ বহুত বহুত আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছো। কিন্তু ইয়াৰ মূলতে কোন আছে জানেনে? আপোনালোকৰ সমৰ্থন আৰু সহায় সহযোগিতা, অৰ্থাৎ আপোনালোকৰ লাইক কমেন্ট আৰু শ্বেয়াৰ যদি নাপালে হয় ছায়াৰ কাৰণে সম্ভৱ নহ'ল হয় আজি এইদৰে সন্মান পাবলৈ। আপোনালোকক বহুত বহুত ধন্যবাদ। ছায়া খুব কষ্ট কৰে, তাইৰ ভিডিঅ'ৰ যোগেদিয়ে তাইৰ প্ৰতি আকৰ্ষিত হৈছিলো আৰু ভিডিঅ'বোৰ চাইছিলো, মানে ইমান হাঁহিৰ খোৰাক যোগায়, খুবেই ভাল লাগিছিল। এতিয়া ছায়া আমাৰ পৰিয়ালৰ দৰে খুব কষ্ট কৰে, কেতিয়াবা ৰাতি বহু নিশালৈকে মানে তাই থাকি পেলাই কেতিয়াবা ফোন কৰিলে তাই কয় যে খুব ভাগৰ লাগিছে, এডিটিঙৰ কামত ব্যস্ত, প্ৰতিদিনে প্ৰতি নিশাই তাই কষ্ট কৰে, গতিকে কষ্টতে সাৰ্থক হৈছে। কিন্তু আপোনালোকৰ সহায় সহযোগিতা সদায় লাগিব আৰু ছায়ালৈও শুভেচ্ছা থাকিল, যাতে আমাৰ অসমীয়া নাট্য জগতত হওক বা পৰিশ্ৰমী জগতত হওক তাতো যেন তাইক খোজ পেলাবলৈ সামৰ্থ হয়। আৰু ছায়াক লগতে ধন্যবাদো জনাইছো আমাক দুআষাৰ শুভেচ্ছা বা আশীৰ্বাদ স্বৰূপে আমাক ক'বলৈ দিয়াৰ বাবে। পুনৰাই ছায়ালৈ বহুত বহুত ইয়াৰ পৰা শুভেচ্ছা, আন্তৰিক অভিনন্দন, আপোনালোকলৈও বহুত বহুত ধন্যবাদ, যাতে তাই জীৱনৰ প্ৰতিটো খোজতে এনেকে আপোনালোকৰ সহায় সহযোগিতা পায় আৰু আমাক হাঁহিৰ খোৰাক যোগাই থাকিবলৈ তাই সমৰ্থ হয়। ছায়া, তোমালৈ আন্তৰিক অভিনন্দন আৰু ইয়াৰ পৰা শুভেচ্ছা পুনৰাই জনালো, ধন্যবাদ। এইবাৰ দেখুৱাব বিচাৰিছো উপাসনা বাৰ ভিডিঅ', আৰু উপাসনা বায়ো অসমৰ হয় কিন্তু ডুবাইত থাকে আৰু ডুবাইৰ পৰা মোৰ ভিডিঅ' চাই থাকে, তেন্তে আহক আমি উপাসনা বাৰ ভিডিঅ'টো চাই লওঁ। ছায়াৰ ভিডিঅ' মই একদম প্ৰথমৰ পৰাই চাইছোঁ, কেনেবাকৈ কিবা বিচাৰোঁতে মই ইফতাৰ ইউটিউব চেনেলটো পালোঁ আৰু ইমান ধুনীয়া অভিনয়, একদম ব্ৰিলিয়েণ্ট ব্ৰিলিয়েণ্ট বুলি ক'ব লাগিব, যিকোনো ৰোলে ইমান ধুনীয়াকৈ কৰিব পাৰে তাই। আৰু মোৰ বিশেষকৈ কেইটামান ভাল লগা ৰোল মই কওঁ, ৰিচেণ্টলি তাই যে দৰাৰ মাক হৈ আহিছিলে, তাইৰ যিটো একচেণ্ট তাই ধৰিছে ইমান ভাল লাগিছে। তাৰপিছত তাই যিটো তাই মেনকাৰ মাকৰ যিটো অভিনয় কৰে সেইটোতো ভালেই লাগে বাৰু। তাৰপাছত যেতিয়া মোৰ এটা বহুত ভাল লগা চিন, যেতিয়া তাই গোহালি চাফা কৰে, কোনেও নক'ব যে তাই এইটো অভিনয় কৰিছে, ইমান ধুনীয়া ইমান পাৰফেক্টলি কৰে, খুব ভাল লাগিছে। তেওঁলোকৰ চেনেলটো চাই আমাক হাঁহিৰ খোৰাক দিছে, অকল ছায়া বুলিয়ে নহয় তেওঁলোকৰ টীমৰ যিসকল আৰ্টিষ্ট আছে সকলোৱে ব্ৰিলিয়েণ্ট, হিৰিম্বা কাতিৰাম কাইকে সকলোকে বহুত মৰম দিলোঁ আৰু তেওঁলোকে যেন আগলৈও ভাল এনেদৰে অভিনয় কৰি যায় আৰু সকলোৱে তেওঁলোকক মৰম দিব আৰু তাইক আগবাঢ়ি যোৱাত সহায় কৰিব। এইটো শেষ শুভেচ্ছা বাৰ্তা আপোনালোকক মই দেখুৱাই লওঁ। ৰিপুণা আৰু পূজা বাই পঠিয়াইছে মোৰ বাবে বহুত আগে যাও, তুম জলদি জলদি 1 মিলিয়ন তো হোনে ওয়ালা হ্যায় তোমারা, ইউ আর ভেরি ট্যালেন্টেড গার্ল, আই লাভ ইউ। লোভাবা, মহেশ জিজু, উপাসনাবা, মঞ্জুলাবা, অমৃণাবা, রিপুন্দা, পূজাবা, সকললৈ মই বহুত বহুত ধন্যবাদ জনাইছো। ইমান ব্যস্ততার মাজত আপনাদের মূল ভাবে ভিডিও পঠিয়ালে টাইম উলিয়ায়, তার বাবে আপনাদের সকলকে বহুত বহুত ধন্যবাদ আর ইমান ধুনিয়া ধুনিয়াকে কইছে মূল হয়, বহুত ভাল লাগিছে। আর আকো এবার আপনাদের ধন্যবাদ জানাইছি একদম মনৰ পৰা, বহুত ভাল লাগিছে। আর এতিয়া মই শুনিম প্লে বাটন।
Aku nalo kor babe palo silver play button. Aku nalo kor babe bohut bohut dhanyabad janaisu. Ekhon aru ebar bohut bohut dhanyabad. Aru ene dore sahajog kori jabo amar channel tu aru sai jabo like koribo comment koribo aru ene dore agwai jot amak sahay kori jabo. Okhom.